হেল্ল' ৰাইজ শৰতে নমাই আনিছে এইবাৰ সেমেকা পূজা পূজা সেমেকা হ'লেও যাবতো লাগিব ৰাইজ শৰত আহিলে মামাহঁতৰ আইতালৈও মনত পৰে মনত পৰে দুৰ্গা পূজাৰ সেই দিনবোৰত আইতাই কিনি দিয়া ফ্ৰক চোলাটোলৈ এতিয়া বৰ ডাঙৰ হ'লোঁ যেনেকৈ ডাঙৰ হ'লোঁ তেনেকৈ আমাৰ জীৱনৰ প্ৰতিটো পৃষ্ঠায়ে দিনবোৰৰ লগত অতীত হৈ গৈ আছে আজি যেনেকৈ অতীত হৈছে জুবিন দাৰ কাহিনীবোৰ কিন্তু আমি জানো জুবিন দাক অতীত হ'বলৈ দিব পাৰোঁ আমি জুবিন যুগৰ ল'ৰা ছোৱালী হয় আমি জীয়াই থকালৈকে আমাৰ জুবিন দা আমাৰ বাবে কেতিয়াও অতীত হ'ব নোৱাৰে আমাৰ মাজত আমি জীয়াই ৰাখিব লাগিব তেখেতৰ সেই সত্তাক যদিও মনটো সিমান এটা ভাল নাছিলে হয়তো মোৰ বুলি নহয় অসমৰ কোনো এজন ব্যক্তিৰে মন ভাল নহয় তথাপিও সকলোৱে পূজালৈ গৈছে কাৰণ যাব লাগিব আমাৰ মাওতো বছৰত এবাৰেই আহে গতিকে মা দুৰ্গাৰ আশীৰ্বাদ ল'বলৈ আমি গোটেইকেইটা গৈ পালোঁ বেলখৰস্থিত বিখ্যাত দেৱালয় বিল্লেশ্বৰ দেৱালয় এই বিল্লেশ্বৰ দেৱালয়তে আটাইতকৈ ডাঙৰ দুৰ্গা পূজাখন হয় ইয়াতে মূৰ্তি পূজা কৰা নহয় ইয়াত দেৱীক এনেকৈ সজাই তাত পূজা কৰা হয় ৰাইজ কথা এটা মন কৰেনে পূজাৰ জাক জমকতাবোৰ যেনেকৈ প্ৰতি বছৰে সলনি হয় প্ৰতি বছৰে বেলেগ বেলেগ কিবা দেখিবলৈ পোৱা যায় ঠিক একেদৰে আমি মানুহবোৰো প্ৰতি বছৰে অকণ অকণ ডাঙৰ হৈ গৈ আছোঁ হয়নে ৰাইজ ডাঙৰ হোৱাৰ লগতে আমাৰ মনবোৰো বাৰু সলনি হৈ গৈছে নেকি মানুহবোৰ আমাৰ চাৰিওকাষে কমি গৈছে নেকি যি নহওক ৰাইজ পূজাখনৰ মাজত যে এই জুবিনদাৰ ফটোকপি এনেকৈ চাকি গছ জ্বলা দেখিলে কিবা এটা উহ বুজাব নোৱাৰা অনুভূতি বাৰু এইপিনে কেমেৰা অন কৰি মোৰ সৰুৰে পৰা কেমেৰা দেখিলে বেয়া পোৱা ল'ৰাজন মোৰ ভাইটি কিন্তু এতিয়া কেমেৰা দেখিলে তাৰ ফেচ এক্সপ্ৰেচন চেঞ্জ হৈ যায় ৰাইজ আমি এনেকৈ পূজাখনত মাৰ আশীৰ্বাদ লৈ ঘৰলৈ উভতিলোঁ এই যে লগত মোৰ লগত হাতত হাত ধৰি থকা ছোৱালীজনী দেখিছে তাই মোৰ সৰুৰে বান্ধৱী তাইৰ নামো সৰু গতিকে আমি প্ৰতি বছৰে এনেকেই পূজা চোৱা হয় অহা বছৰলৈ আকৌ মাৰ ওচৰলৈ যাম আশা ৰাখিছোঁ অহা বছৰ দুৰ্গা পূজা যাতে সুষময় হয় এইবাৰতো এনেকেই গ'ল বাৰু দিয়ক আহিছোঁ ৰাইজ বাই